নমস্কাৰ মই জিমিয়ে আকৌ এবাৰ তোমালোক সকলোকে প্ৰভাতী খুৰুজলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছা, মোৰো ভালেই। আজি মই দশম শ্ৰেণীৰ বৈচিত্ৰময় অসম পাঠ্যপুথিখনৰ এটা প্ৰশ্ন লৈ আহিছোঁ। মই ভাবোঁ এই প্ৰশ্নটো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থীসকলৰ কাৰণেও অতি দৰকাৰী হ'ব, আৰু এইবাৰ যিসকলে হাইস্কুল পৰীক্ষা দিবলৈ ওলাইছা তেওঁলোকলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনালোঁ। সকলোৱে আগুৱাই যোৱা আৰু পৰীক্ষা ভালদৰে দিয়া। তেতিয়াহ'লে আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি বৈচিত্ৰময় অসমৰ এই প্ৰশ্নটো চাই লওঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু পাৰিলে শ্বেয়াৰ কৰিবা। আৰু যিসকলে আজি মোৰ চেনেলত প্ৰথম ভুমুকি মাৰিছা তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, তেতিয়া মোৰ এনেধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকলৈ অনা প্ৰশ্নটো হৈছে তোমালোকৰ পৰীক্ষাত আহে বৈচিত্ৰময় অসম পাঠ্যপুথিৰ পৰা দুটা জাতিৰ বিষয়ে চমুৱাই লিখিবলৈ আহে। তাকে আজি মই তোমালোকলৈ দুটা জাতিৰ বিষয়ে কিছু কথা চমুৱাই লৈ আহিছোঁ। আৰু এইটো প্ৰশ্নত তোমালোকৰ 3 নম্বৰকৈ থাকে। মই ভাবোঁ তোমালোকে ভালদৰে প্ৰশ্নটো লিখিব পাৰিবা। আজি মই তোমালোকলৈ দুটা জাতিৰ অলপ অলপ লৈ আহিছোঁ কথা। প্ৰথমতে আনিছোঁ মই আজি তিৱাসকলৰ বিষয়ে। আৰু এই প্ৰশ্নটোৰ কাৰণে মোক দুজনমান ছাত্ৰ ছাত্ৰীয়ে অনুৰোধ কৰিছিলে, তেওঁলোকলৈও এই সুযোগতে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনালোঁ। মই ভাবোঁ তেওঁলোকেও এইটো ভিডিঅ' ভালদৰে চাই ল'ব। এতিয়া আহা আমি তিৱাসকলৰ বিষয়ে জানি লওঁ। তিৱাসকল, এতিয়া চাবা, তিৱাসকল প্ৰাচীন কালৰে পৰা অসমত বাস কৰি অহা এটা নৃগোষ্ঠী। এওঁলোক ইণ্ডোচীনৰ অন্তৰ্গত তিব্বত বৰ্মীয় ভাষাগোষ্ঠী পৰিয়ালৰ বৃহত্তৰ বড়ো থালৰ লোক। বৰ্তমান এই গোষ্ঠীৰ লোকসকল অসমৰ নগাঁও, মৰিগাঁও, কামৰূপ, কাৰ্বি আংলং, যোৰহাট, ধেমাজি, লখিমপুৰ, শদিয়া আৰু মেঘালয় ৰাজ্যৰ কিছু অংশত সিঁচৰিত হৈ আছে। এওঁলোকক বৰ্তমান পাহাৰীয়া আৰু ভৈয়ামীয়া দুটা ভাগত ভগোৱা হয়। ইতিহাসৰ পাতত তিৱাসকলে এক উল্লেখযোগ্য স্থান দখল কৰিছে। তিৱাবীৰ জোঙাল বলহু প্ৰাক ঐতিহাসিক যুগৰ এজন কিংবদন্তীমূলক ৰজা। ভাৰতৰ স্বাধীনতা সংগ্ৰামতো তিৱাসকলৰ বিশেষ অৱদান আছে। অসমৰ প্ৰথমটো কৃষক বিদ্ৰোহ ফুলগুৰি ধেৱাৰ জন্ম আৰু নেতৃত্ব দিছিল তিৱাসকলে। মূলতঃ মাতৃসুতীয় অৱস্থাৰ পৰা উদ্ভৱ হোৱা তিৱাৰ সমাজ গাঁথনিটো পৰিয়ালৰ পৰা আৰম্ভ হয়। ধৰ্মীয় দিশৰ পৰা তিৱাসকল মূলতঃ জড়বাদী বা জড়োপাসক আৰু পূৰ্বপুৰুষৰ উপাসক। প্ৰকৃতিৰ বিভিন্ন উপাদানবোৰক পূজা কৰাৰ উপৰিও উৎসৱ পাৰ্বণতো তেওঁলোকে পূৰ্বপুৰুষকো দেৱতা হ'ল বুলি পূজা কৰে। তিৱাসকলৰ সাংস্কৃতিক ক্ষেত্ৰখন বিশেষভাৱে সমৃদ্ধ। পাহাৰ অঞ্চলৰ বিভিন্ন পূজা উৎসৱ পাৰ্বণবোৰ হৈছে ৱানচুৱা, ছগা, ইয়াংলি, মুইনাৰী, কান্থি, লাংখন, মাই পথালা, মাই ৰাৱা, খাপলাং, ৰাৱানে ফুজা, পান্থাই চৱা আদি। আৰু তোমালোকক মই এইখিনিতে এটা কথা কওঁ, তোমালোকে উৎসৱ পাৰ্বণ 3-4টা লিখিলেও হ'ব, মই গোটেইকেইটাই লিখি দিছোঁ, তোমালোকে ইয়াত অলপ চমুৱাবও পাৰিবা। ভৈয়াম অঞ্চলৰ উৎসৱ পাৰ্বণবোৰ হৈছে জোনবিল মেলা, বৰত, গোসাঁই উলিওৱা মেলা, বহাগ বিহু, মাঘ বিহু আৰু কাতি বিহু। তিৱাসকলে কৰ্ম আৰু উৎসৱ পাৰ্বণবোৰত ব্যৱহাৰ কৰা বাদ্যযন্ত্ৰবোৰ হ'ল খামবাৰ, খাম খুজুৰা, খাম পান্থাই, ডুমডিং, ডগৰ, পাতিঢোল, ৱাংফাং খাম, থক থৰক, পাংচি, থোৰাং, মহৰ শিঙৰ পেঁপা, মুহুৰি আৰু খায়াং ইত্যাদি। এইখিনিও তোমালোকে উৎসৱ পাৰ্বণৰ দৰে অলপ চমুৱাব পাৰিবা, নিজে 4-5টা লিখিবা। আৰু
তিৱাসকলে বিভিন্ন ফুল চানেকিযুক্ত বস্ত্ৰ পৰিধান কৰে। পুৰুষে থানা, তাগলা, থেনাচ, ফালি, ফাগা আৰু মহিলাই কাছাং, ফাস্কাই, নাৰা আদি পৰিধান কৰে। তদুপৰি কেইবাবিধৰ মণি যেনে চাপ্ল, চিংলিল, কলপান্থা পৰিধান কৰে। তেওঁলোকে খাইদং, সনাইনে খাইদং, ৰূফানে খাইদং আদি অলংকাৰ কাণত পিন্ধে। আমিষভোজী তিৱাসকলৰ টুম এছাম মানে হ'ল কুকুৰাৰ মঙহ আৰু ৱাম এছাম মানে হ'ল গাহৰিৰ মঙহ প্ৰিয় খাদ্য। তেওঁলোকে পৰম্পৰাগত পদ্ধতিৰে পানীয় প্ৰস্তুত কৰে আৰু এই পানীয়বিধক জু বোলে। তোমালোকে তিৱাসকলৰ বিষয়ে ইয়াতকৈ অকণমান মানে চমুৱাব পাৰিবা এই উৎসৱ পাৰ্বণ আৰু তোমালোকে আ অলংকাৰ বস্ত্ৰ এইবিলাক নিজে অলপ অলপ কমাই লিখিবা। এতিয়া মই তোমালোকলৈ লৈ আহিছোঁ দেউৰীসকলৰ বিষয়ে আৰু মই এই দুয়োটাই বাছি ল'লোঁ কিয় দুয়োটা জাতিৰ বিষয়ে কিতাপতো অলপ চমুৱাই আছে। এতিয়া আহাচোন আমি দেউৰীসকলৰ বিষয়ে জানি লওঁ। দেউৰীসকল দেউৰীসকল অসম তথা পূৰ্বাঞ্চলৰ মংগোলয়ড সকলৰ ভিতৰত এক অন্যতম জনগোষ্ঠী। দেউৰীসকল ব্ৰহ্মপুত্ৰৰ উজনি অংশত বৰ্তমান অৰুণাচল প্ৰদেশৰ লোহিত জিলাৰ অন্তৰ্গত জৈদাম পাহাৰৰ আশে পাশে বাস কৰিবলৈ লয়। দেউৰীসকল সামাজিকভাৱে চাৰিটা খেলত বিভক্ত। দিবঙীয়া, টেঙাপনীয়া, বৰগঞা আৰু পাতৰগঞা। দিবাং নদীৰ পাৰত বসবাস কৰাসকল দিবঙীয়া, টেঙাপানী নদীৰ পাৰত বাস কৰাসকলক টেঙাপনীয়া, বৰ নদীৰ পাৰত থকাসকলক বৰগঞা আৰু পাত শদিয়াত থকাসকলক পাতৰগঞা হিচাপে জনা যায়। দেউৰীসকল বৰ্তমান উজনি অসমৰ 8খন জিলা তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট, মাজুলী, ধেমাজি, লখিমপুৰ আৰু বিশ্বনাথ জিলাত আছে। দেউৰীসকলে নিজকে জিমছনায়া বুলি চিনাকি দিয়ে। ভাৰতীয় সংবিধানে দেউৰীসকলক অনুসূচিত জনজাতি হিচাপে স্বীকৃতি দিছে। দেউৰীসকলৰ ভাষা দেউৰী ভাষা। এই ভাষা মূলতঃ চীন তিব্বতীয় ভাষাগোষ্ঠীৰ তিব্বত বৰ্মীয় ভাষা পৰিয়ালৰ বড়ো শাখাৰ অন্তৰ্গত। দেউৰীসকল বৰ ধৰ্ম বিশ্বাসী লোক। তেওঁলোকে কুণ্ডি ধৰ্মক বিশ্বাস কৰে। কুণ্ডি মামা হ'ল তেওঁলোকৰ উপাস্য দেৱতা। দেউৰীসকল সাধাৰণতে কৃষিজীৱী লোক। তেওঁলোকৰ জীৱন আৰু জীৱিকা খেতিৰ ওপৰতেই বহু পৰিমাণে নিৰ্ভৰশীল। ধান, মাহ, সৰিয়হ, মৰাপাত আৰু বিভিন্ন প্ৰকাৰৰ শাক পাচলি তেওঁলোকৰ প্ৰধান খেতি। দেউৰীসকলে চাংঘৰ সাজি বসবাস কৰে। দেউৰীসকলে ৰঙালী বিহু, কঙালী বিহু আৰু ভোগালী বিহু পালন কৰাৰ উপৰিও কৃষিভিত্তিক উৎসৱ যেনে বিবা বসু গিবা, মেচু বিহু উৎসৱ, চিগাদা গাৰেবা বিচু, বিচু দাবেবা মেচু, মিডি ডেৰুবা মেচু, ধৰ্মৰ লগত জড়িত আৰু শাওনীয়া পূজা ইত্যাদি পালন কৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকলৈ এইটো ভিডিঅ'ই লৈ আহিলোঁ আৰু অতি সোনকালে মই তোমালোকলৈ আন এটা ভিডিঅ' যুগুতাই লৈ আহিম। তেতিয়ালৈকে তোমালোকে এইদৰে চাই থাকিবা আৰু মোক সহায় কৰি যাবা। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিম আৰু আজিৰ ভিডিঅ' চোৱা সকলোলৈকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ। ধন্যবাদ।